নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি 4 মে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাই আছো এটা বিগ ব্ৰেকিং নিউজ পৃথিৱীৰ কোনো শক্তিয়ে ইৰাণক দুৰ্বল কৰিব নোৱাৰে ইৰাণ জাতিক ধন্যবাদ দিছে আইআৰজিচিয়ে কৈছে পৃথিৱীৰ সৰ্বশক্তিমান ৰাষ্ট্ৰ আমেৰিকাৰ বিৰুদ্ধে চকুত হৈ প্ৰত্যাক্ৰমণ কৰিব পৰা শক্তি একমাত্ৰ ইৰাণৰ হাততে আছে ইৰাণৰ জনতাই হৈছে ইৰাণৰ শক্তি আজি অসমসহ 5খন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা পুৱা 8 বজাৰ পৰা অনুষ্ঠিত হৈছে ভোট গণনা অসমৰ 40টা ভোট কেন্দ্ৰত ভোট গণনা আৰম্ভ ভোট গণনাৰ বাবে নিয়োগ কৰা হৈছে 5981 গৰাকী বিষয়া ভোট গণনাৰ সময়ত থাকিব 2348 গৰাকী সূক্ষ্ম পৰ্যবেক্ষক ৰাইজৰ জনমতত যাতে কোনেও ক্ষমতাৰ অপব্যৱহাৰ কৰি ইফাল সিফাল কৰিব নোৱাৰে তাৰ ওপৰত হেন দৃষ্টি ৰাখিব লাগিব বিৰোধী মিত্ৰজোঁটৰ সকলো প্ৰাৰ্থীলৈ আহ্বান জনাইছে গৌৰৱ গগৈ ভোট গণনাৰ সময়ত বাহিৰৰ কোনো খাদ্য গ্ৰহণ নকৰিব একেবাৰে সাধাৰণ খাদ্য খাওক যাতে শৰীৰৰ সমস্যা নহয় ভোট গণনা স্থলীৰ পৰা অলপো লৰচৰ নকৰিব ভুৱা প্ৰচাৰ চলোৱাত বিজেপিতকৈ আগত কোনো নাই আমাৰ প্ৰাৰ্থী পাছ কৰি আছে এই ধৰণৰ প্ৰচাৰত আখৈ নিদিব আখৈ দিলে বিজেপিয়ে সুযোগ ল'ব সজাগ থাকক সতৰ্ক থাকক ভোট গণনাৰ দিনাও দলীয় কৰ্মীক বিজেপিৰ বিৰুদ্ধে যুঁজিবলৈ আহ্বান জনাইছে পশ্চিম বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী পশ্চিম বংগত ভোট গণনাৰ প্ৰাক্ষণতেই উদ্ধাৰ কৰা হৈছে ভিভিপিএটৰ স্লিপ ঘটনাৰ পিছতেই বৰাছাত আৰক্ষীৰ লগতে ভাৰতীয় নিৰ্বাচন আয়োগৰ তদন্ত আৰম্ভ কৰা হৈছে পশ্চিম বংগত এইবাৰ আন এক নতুন বিতৰ্কৰ সৃষ্টি হৈছে ইৰাণৰ বিৰুদ্ধে আক্ৰমণ কৰি নোৱাৰিলে এইবাৰ ইৰাণে বান্ধি দিয়া 14টাকৈ প্ৰস্তাৱ মানিবলৈ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্প সঁহাৰি জনাইছে ডোনাল্ড ট্ৰাম্পে কৈছে ইৰাণে বান্ধি দিয়া 14টা দফা আমেৰিকা যুক্তৰাষ্ট্ৰই মানিব কিন্তু আমেৰিকাই ইৰাণক পাৰমাণৱিক শক্তি সম্পূৰ্ণ এখন দেশ হ'বলৈ নিদিয়ে সেই প্ৰস্তাৱ যদি ইৰাণে মানে তেতিয়াহ'লে যুদ্ধবিৰোধী নিশ্চয় হ'ব বুলি ঘোষণা কৰিছে ট্ৰাম্পে ইৰাণক হৰমুজ প্ৰণালী খুলি দিয়াৰ আহ্বান জনাইছে জাৰ্মানৰ বৈদেশিক মন্ত্ৰীয়ে কৈছে ইৰাণে হৰমুজ প্ৰণালী বন্ধ কৰি দিয়াৰ বাবে সমগ্ৰ মধ্যপ্ৰাচ্যৰ লগতে বিশ্বতেই হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সেইবাবে ইৰাণে অতি সোনকালে হৰমুজ প্ৰণালী খুলি দিব লাগে অৰুণাচল প্ৰদেশত বিতৰ্কিত ধৰ্মীয় আইন বাতিলৰ দাবীত উত্তাল ৰাজপথ চৰকাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে প্ৰতিবাদকাৰীয়ে যোৱা 29 এপ্ৰিল বুধবাৰে অৰুণাচল প্ৰদেশৰ বিভিন্ন প্ৰান্তত অৰুণাচলৰ খ্ৰীষ্টান ফৰামৰ নেতৃত্বত 1978 চনৰ অৰুণাচল প্ৰদেশ ধৰ্মীয় স্বাধীনতা আইন সম্পূৰ্ণৰূপে বাতিল কৰাৰ দাবীত বৃহৎ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয় এই আইনখনে ধৰ্মীয় স্বাধীনতা খৰ্ব কৰাৰ লগতে সাংবিধানিক অধিকাৰ উলংঘা কৰিছে বুলি অভিযোগ তুলি ৰাজধানী ইটানগৰকে ধৰি ৰাজ্যখনৰ কেইবাখনো জিলাত খ্ৰীষ্টান সম্প্ৰদায়ৰ লোকসকলে একত্ৰিত হৈ ধৰ্ণা আৰু সমদল বাহিৰ কৰিছে ৰাজধানী ইটানগৰৰ লগতে নামনি ডিমাং উপত্যকা পশ্চিম চিয়াং পূব কামেং আৰু কামলে আদিকে ধৰি কেইবাখনো জিলাত এই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে প্ৰতিবাদকাৰীসকলে কৈছে যোৱা 50 বছৰ ধৰি এই আইনখন বাতিল কৰাৰ দাবী উত্থাপন হৈ আহিছে তেওঁলোকৰ স্থিতি আজিও একেই আছে গণতান্ত্ৰিক দেশ এখনত যিকোনো ধৰ্ম পালন কৰাৰ স্বাধীনতাত ই বাধা প্ৰদান কৰিছে আৰু এই আইনে বিশেষকৈ খ্ৰীষ্টানসকলক লক্ষ্য কৰি লৈছে বুলি তেওঁ অভিযোগ উত্থাপন কৰে ৰাজ্য চৰকাৰৰ লগত হোৱা কেইবাখনো বৈঠকৰ পিছতো কোনো ফলপ্ৰসূ সিদ্ধান্ত বা যোগাত্মক সঁহাৰি নোপোৱাত তেওঁলোকে চৰকাৰৰ ভূমিকাক লৈ উদ্বেগ প্ৰকাশ কৰিছে ৰিল বনাবলৈ গৈ 60 ফুট ওখ পানী টেংকিত আবদ্ধ 2 কিশোৰ উদ্ধাৰ কৰিলে বায়ু সেনাই উত্তৰ প্ৰদেশৰ সিদ্ধাৰ্থ নগৰত পানীৰ টেংকিত 16 ঘণ্টা ধৰি আবদ্ধ হৈ থকা 2 কিশোৰক এয়াৰ ফোৰ্চৰ
MI-17 হেলিকপ্টাৰৰ জৰিয়তে উদ্ধাৰ কৰা হৈছে। দুয়োকে গোৰখপুৰৰ হাস্পতালত ভৰ্তি কৰোৱা হৈছে। ভাৰতীয় বায়ুসেনাই এক্সৰ জৰিয়তে এই উদ্ধাৰ অভিযানৰ ভিডিঅ' মুকলি কৰিছে। শনিবাৰে কাচিৰাম আৱাস কলোনীত 5জন কিশোৰে ৰীল বনোৱাৰ বাবে 60 ফুট ওখ পানীৰ টেংকিৰ ওপৰত উঠিছিল। পিছত নামিবলৈ লওঁতেই চিৰিবোৰ ভাঙি যায়, ফলত 3জন কিশোৰ তলত পৰি যায়। ইয়াৰ ভিতৰত এজনৰ মৃত্যু হয়, আনহাতে 2জনৰ অৱস্থা সংকটজনক। আনফালে 2জন কিশোৰ পানীৰ টেংকিৰ ওপৰতেই আবদ্ধ হৈ থাকিল, কাৰণ চিৰিবোৰ ভাঙি যোৱাৰ ফলত তেওঁলোকে নামিবলৈ কোনো উপায় নাপালে। প্ৰায় 16 ঘণ্টা ধৰি টেংকিৰ ওপৰতেই আবদ্ধ হৈ থাকে। নিশাৰ ভাগত কিশোৰ 2জনক উদ্ধাৰৰ ক্ষেত্ৰত উদ্ধাৰকাৰী দল যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। পিছত কিশোৰ 2জনক উদ্ধাৰৰ সকলো প্ৰচেষ্টা বিফল হোৱাত বায়ুসেনাক সহায়ৰ বাবে অনুৰোধ জনোৱা হয়। ভোট চুৰি EVMত নহয়, ভোট চুৰি নিৰ্বাচন আয়োগ SIRৰ দ্বাৰা হয়। এই অভিযোগ উত্থাপন কৰিছে জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰী উমৰ আব্দুল্লাহ। উমৰ আব্দুল্লাই কৈছে বিজেপি চৰকাৰে নতুন ষড়যন্ত্ৰ কৰিছে। EVMত নহয়, নিৰ্বাচন আয়োগ আৰু SIRৰ দ্বাৰা বিজেপিয়ে ভোট চুৰি কৰিছে। ভোট গণনাৰ দিনাই কঠোৰ নিৰ্দেশনা জাৰি কৰিছে মমতা বেনাৰ্জীয়ে। মমতা বেনাৰ্জীয়ে কৈছে দলৰ কাউন্টিং এজেণ্টসকল সৰব হ'ব লাগিব। যদি কোনোবা সমষ্টিত বিজেপিয়ে 500ৰ পৰা 600-700 ভোটত আগবাঢ়ি যায়, তাৎক্ষণিকভাৱে পুনৰ ভোট গণনাৰ দাবী তুলিব লাগিব, পুনৰ ভোট গণনা কৰিব লাগিব। বিজেপিয়ে ষড়যন্ত্ৰ কৰিব পাৰে। 4 মে'ত ৰাজ্যজুৰি 163 ধাৰা জাৰি কৰা হৈছে। ভোট গণনা কেন্দ্ৰৰ 200 মিটাৰ পৰিসীমাৰ ভিতৰত ফুটাব নোৱাৰিব আতচবাজি। প্ৰাৰ্থীৰ সমৰ্থনত বিজয় সমদল উলিয়াব নোৱাৰিব। কোলাহলৰ সৃষ্টি কৰা আৰু শ্লোগান দিয়াত নিষেধাজ্ঞা আৰোপ কৰিছে। 4 মে'ৰ মাজনিশাৰ পৰা ফলাফল আনুষ্ঠানিকভাৱে ঘোষণা নোহোৱালৈ বলবৎ হৈ থাকিব এই নিষেধাজ্ঞা। 15,660 কোটি টকাত বিক্ৰী হ'ল ৰাজস্থান ৰয়েলছ। লক্ষ্মী মিত্তাল আৰু বিশ্বৰ 1 নম্বৰ ষ্টীল টাইকুন আদিত্য মিত্তালে ক্ৰয় কৰিলে IPL ফ্ৰেঞ্চাইজি ৰাজস্থান ৰয়েলছক। 75% অংশীদাৰিত্ব ক্ৰয় মিত্তাল পৰিয়ালৰ। প্ৰায় 18% অংশীদাৰিত্ব থাকিব আদাৰ পুনাৱালাৰ হাতত। বাকী 7% থাকিব মনোজ বাদালে আৰু বৰ্তমানৰ বিনিয়োগকাৰীৰ হাতত। তেহৰানৰ বিৰুদ্ধে পুনৰ কঠোৰ ডোনাল্ড ট্ৰাম্প। ডোনাল্ড ট্ৰাম্পে কৈছে তেহৰানে বেয়া আচৰণ কৰিলে পুনৰ সামৰিক আক্ৰমণ কৰা হ'ব তেহৰানৰ ওপৰত। 6 কোটি ভোটাৰৰ অধিকাৰ খৰ্বৰ অভিযোগ। নিৰ্বাচন আয়োগৰ বিৰুদ্ধে সৰব দেশৰ নাগৰিক সমাজৰ প্ৰতিনিধিসকল। ভাৰতৰ নিৰ্বাচন আয়োগে যোৱা 2025 চনৰ জুন মাহৰ পৰা আৰম্ভ কৰা ভোটাৰ তালিকাৰ বিশেষ ক্ষিপ্ৰ সংশোধন চমুকৈ SIRক লৈ ৰাজ্যজুৰি সমগ্ৰ দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এক যুটীয়া প্ৰেছ বিবৃতি যোগে দেশৰ নাগৰিক সমাজৰ প্ৰতিনিধিসকলে এই প্ৰক্ৰিয়াটো অগণতান্ত্ৰিক, অস্বচ্ছ আৰু বৈষম্যমূলক বুলি অভিহিত কৰি ইয়াক তাৎক্ষণিকভাৱে বাতিল কৰিবলৈ দাবী জনাইছে। ইতিমধ্যে 10খন ৰাজ্য আৰু 3খন কেন্দ্ৰীয় শাসিত অঞ্চলত প্ৰায় 6 কোটি ভোটাৰ নিজৰ ভোটাধিকাৰৰ পৰা বঞ্চিত হোৱা বুলি অভিযোগ উত্থাপন কৰি প্ৰতিবাদকাৰীসকলে নিৰ্বাচন আয়োগৰ নিৰপেক্ষতাক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰিছে।